Hello students, good evening all. আপোনালোক তাইকে পুনৰবাৰ ভিজন একাডেমি এনিলৈ স্বাগতম জনাইছো। So students, আমি ইংৰাজী বিষয়ৰ এটা নতুন গুৰুত্বপূৰ্ণ টপিক যেটো ওৱান ৱৰ্ড সাবস্টিটিউশনৰ ওপৰত ক্লাसेस প্ৰভাইড কৰি আছো আপোনালোকক। ইয়াৰ আমি ফাৰ্স্ট যেটো পাৰ্ট হয়, এই প্ৰথম পাৰ্টটো আমি কেইটামান ওৱান ৱৰ্ড সাবস্টিটিউশন ডিসকাস কৰিলো আৰু হেতু ভিডিও আমি অলৰেডি আপলোড দিছো। আপোনালোকে যি সকলে চোৱা নাই তাত গৈ চাই ল'ব পাৰে। সো আজি আমি তাৰ দ্বিতীয় খণ্ড second part of classes provide কৰিবলৈ গৈ আছো। So students, আমি সময়খিনি অপচয় নকৰো। Let's begin the class. So students, আমি ইয়াৰ প্ৰথমটো খণ্ডত আমি টোটাল 10টা কোৱেশ্চন ডিসকাস কৰিছিলো। So now আমি second partত 11 নম্বৰ কোৱেশ্চনৰ পৰা পুনৰ আকৌ ডিসকাস to start কৰিছো। So ঠিক আছে, আমি চাও 11 নম্বৰ কোৱেশ্চনত কি সুধিছে, a person who travels to a place for pleasures। বুজি পাইছেনে? A person who travels to a place for pleasures, যে আনন্দৰ বাবে কোনো এটা ঠাইলৈ যাত্ৰা কৰা ব্যক্তিজনক কি বুলি কোৱা হয়। ওকে, নাও চেক কৰো অপচন কি কি আছে। অপচনত কি কি আছে, ভাগাবন দিয়া আছে, টুৰিষ্ট দিয়া আছে আৰু ট্ৰেভেলাৰ দিয়া আছে, এন এক্সপ্লোৰাৰ দিয়া আছে। সো ইয়াৰ কাৰেক্ট আনসাৰ কোনটো হ'ব বাৰু? yes, কাৰেক্ট আনসাৰ will be option B, টুৰিষ্ট, পৰ্যটক বুলি কোৱা হয়। মানে এগৰাকী পৰ্যটকে কি কৰে, তেওঁৰ মনৰ স্যাটিসফ্যাকশন বা তেওঁৰ আনন্দৰ কাৰণে কি তেওঁ কোনোবা এটা ঠাইলৈ যাত্ৰা কৰে। বুজি পাইছে? সেইজনক কোৱা হয় টুৰিষ্ট। ঠিক আছে, আমি তেতিয়াহ'লে আমি বাকিখিনি অপচনৰ বিষয়ে অলপ জানো। কি দিয়া আছে, অপচন এ দিয়া আছে ভাগাবন, ওকে, সি দিয়া আছে ট্ৰেভেলাৰ, এন এক্সপ্লোৰাৰ। খিনি আপোনালোকে চাই ল'ব পাৰে, ভাগাবন, ট্ৰেভেলাৰ আৰু এক্সপ্লোৰাৰ। ঠিক আছে, আমি প্ৰত্যেকটো বিষয়ে জানিম আৰু মই আপোনালোকক বাৰ বাৰ এটা কথা ৰিপিট কৰি আছো যে আমি অপচনত যিখিনি ডিসকাস কৰি আছো সেইখিনিও আপোনালোকে মন দিব, যেহেতু সেই অপচনত যিখিনি আছে সেইখিনিৰ ওপৰত কোৱেশ্চন পেপাৰত আপোনাৰ কোৱেশ্চন ৰিফ্লেক্ট হোৱাৰ যথেষ্টখিনি সম্ভাৱনা আছে। ঠিক আছে ষ্টুডেন্টস, আমি বাকিখিনি ডিসকাস কৰো। সো ভাগাবন মানে কি হয়, a person who travels from place to place without a fixed home or regular means of support. Bhagavan mane ki hoy, a person who travels from place to place without a fixed home or regular means of support. বুজি পাইছে নে? যে যিজন ব্যক্তিয়ে কি কৰে, তেওঁৰ নিৰ্দিষ্ট ঘৰ বাৰী নাই, নিৰ্দিষ্ট ভাৱে তেওঁক বা নিয়মীয়াকৈ তেওঁক সহায় কৰিব পৰা তেনেকুৱা ধৰণৰ কোনো উপায় নাই। তেওঁ কেৱল এটা ঠাইৰ পৰা আনটো ঠাইলৈ তেওঁ কেৱল যাত্ৰা কৰিয়ে থাকে, অহা যোৱা কৰি থাকে, যাত্ৰা কৰিয়ে থাকে। সেই বিশেষ ব্যক্তিজনক কি বুলি কোৱা হয়, ভাগাবন বুলি কোৱা হয়। তাৰ মানে কি জানেনে বাৰু? অঘৰী বা যি যাযাবৰ, আমি অসমীয়াত কওঁ অঘৰী বা যি যাযাবৰী, সেই বিশেষ ব্যক্তিজনক ভাগাবন বুলি কোৱা হয়। মানে অঘৰী বা যিসকল অঘৰী বা যাযাবৰী হয় তেওঁলোকৰ নিৰ্দিষ্ট ঘৰ বাৰী নাথাকে, তেওঁলোকক নিয়মীয়াভাৱে সহায় কৰিবলৈ যিকোনো ধৰণৰ উপায় নাথাকে। তেওঁলোকে কেৱল অঘৰী মানুহবোৰে এটা ঠাইৰ পৰা আনটো ঠাইলৈকে তেওঁলোকে কেৱল যাত্ৰা কৰিয়ে থাকে, অহা যোৱা কৰিয়ে থাকে। তো তেওঁলোকক কোৱা হয় ভাগাবন। ওকে, নেক্সট কি দি আছে, ট্ৰেভেলাৰ। ট্ৰেভেলাৰ যি ভ্ৰমণকাৰী, অসমীয়াত ভ্ৰমণকাৰী নহয় জানো ট্ৰেভেলাৰ। ট্ৰেভেলাৰ মানে কি হয়, এ পাৰ্চন হু ইজ ট্ৰেভেলিং অৰ হু ট্ৰেভেলছ অফটেন, যিজন ব্যক্তি সঘনে ভ্ৰমণ কৰে সেই ব্যক্তিজনক কি বুলি কোৱা হয়, ট্ৰেভেলাৰ্ছ বুলি কোৱা হয়। Okay, next to চাও কি দি আছে, explorer. Explorer মানে কি হয়, a person who travels to a place in order to discover new things. A person who travels to a place in order to discover new things. যিগৰাকী ব্যক্তিয়ে কি কৰে, কোনো এটা ঠাইলৈ তেওঁ উদ্দেশ্য প্ৰণোদিত ভাৱে যাত্ৰা কৰে, অৰ্থাৎ তেওঁৰ উদ্দেশ্য কি, তেওঁ কিবা এটা নতুন আৱিষ্কাৰৰ উদ্দেশ্য লৈ তেওঁ যাত্ৰা কৰে। সেই বিশেষ যাত্ৰা কৰা ব্যক্তিজনক কি বুলি কোৱা হয়, এক্সপ্লোৰাৰ বুলি কোৱা হয়। ঠিক আছে, বুজি পালে? Question number 12 কি সুধিছে চাও, a person who collects stamps. A person who collects stamps, অৰ্থাৎ ডাক টিকট সংগ্ৰহ কৰা ব্যক্তিগৰাকীক কি বুলি কোৱা হয়, বা যিগৰাকী ব্যক্তিয়ে ডাক টিকট সংগ্ৰহ কৰে তেওঁক কি বুলি কোৱা হয়। এইটো কোৱেশ্চন আমি সঘনে কোৱেশ্চন পেপাৰবোৰত অহা দেখিবলৈ পাইছো, গতিকে খুব এটা গুৰুত্বপূৰ্ণ হয়, আপোনালোকে ভালদৰে চাব। ঠিক আছে, সো ইয়াৰে কাৰেক্ট আনসাৰ কোনটো হ'ব পাৰে বাৰু ষ্টুডেন্টস? কি কি দিয়া আছে অপচনত, ফিলান্থ্ৰপিষ্ট দিয়া আছে, ফিলাটেলিষ্ট দিয়া আছে, কালেক্টৰ দিয়া আছে আৰু নুমিছমেটিক্স। ওকে, ইয়াৰে শুদ্ধ কোনটো হ'ব পাৰে বাৰু? yes, অপচন বি will be the correct answer, যে ডাক টিকট সংগ্ৰহ কৰা ব্যক্তিজনক কি বুলি কোৱা হয়, ফিলাটেলিষ্ট বুলি কোৱা হয়। a person who collects them, it is called philatelist. ওকে, ঠিক আছে, আমি তেতিয়াহ'লে আমি পৰৱৰ্তী ইয়াৰ বাকীখিনি অপচনৰ বিষয়ে অলপ জানো। কি কি দিয়া আছে চাওক, ফিলান্থ্ৰপিষ্ট দিয়া আছে, কালেক্টৰ দিয়া আছে আৰু নুমিছমেটিক্স দিয়া আছে। ফিলান্থ্ৰপিষ্ট মানে কি হয়, ফিলান্থ্ৰপিষ্ট মানে হ'ল অসমীয়াত
দানবীৰ বা দানশীল যিজন ব্যক্তি কি কৰে তেওঁ দান কৰি ভাল পায় আৰু দান কৰি তেওঁ দান দি বেলেগৰ কল্যাণ কামনা কৰে বা বিচাৰে আৰু সেই কল্যাণ তেওঁ প্ৰচাৰ কৰিব বিচাৰে সেই ব্যক্তিজনক কি বুলি কোৱা হয় ফিলান্থ্ৰপিষ্ট বুলি কোৱা হয় অৰ্থাৎ অসমীয়াত দানশীল বা দানবীৰ বুজি পাইছেনে যে কি এ পাৰ্চন হু সিক্স টু প্ৰমোট দ্য ৱেলফেয়াৰ অফ আদাৰ্ছ স্পেচিয়েলি বাই ডনেটিং মানি টু গুড কজেছ বুজি পালেনে অৰ্থাৎ যিজন ব্যক্তিয়ে দান কৰি ভাল পায় বেলেগক দান কৰি বা আনক দান কৰি তেওঁলোকৰ কল্যাণ বিচাৰে আৰু সেই কল্যাণকে তেওঁ প্ৰসাৰ কৰিব বিচাৰে তো তেনেজন ব্যক্তি কি বুলি কোৱা হয় ফিলান্থ্ৰপিষ্ট বুলি কোৱা হয় বুজি পালেনে নেক্সট কি আছে কালেক্টৰ ওকে কালেক্টৰ মানে কি হয় আ জেনেৰেল টাৰ্ম ফৰ সামওৱান হু কালেক্টস থিংছ বাট নট স্পেচিফিক টু ষ্টাম্পছ যে এ জেনেৰেল টাৰ্ম ফৰ সামওৱান হু কালেক্টস থিংছ বাট নট স্পেচিফিক টু ষ্টাম্পছ মানে কালেক্টৰ মানে কি হয় যিজন অসমীয়াত কালেক্টৰ মানে কি অসমীয়াত সংগ্ৰাহক যিজনে সংগ্ৰহ কৰে নহয় জানো যিজনে বস্তু সংগ্ৰহ কৰে কিন্তু ডাক টিকটৰ বাবে নিৰ্দিষ্ট নহয় তাৰ বাবে এটা সাধাৰণ শব্দ বুজি পাইছেনে সেইজনক কি বুলি কোৱা হয় কালেক্টৰ বুলি কোৱা হয় কালেক্টৰ মানে যিজনে সংগ্ৰহ কৰে কিন্তু ডাক টিকটৰ বাবে নহয় ডাক টিকটৰ বাবে নহয় মানে কেৱল তেওঁ ডাক টিকটে সংগ্ৰহ কৰিব লাগে বুলি কথা নহয় মানে সেই সংগ্ৰাহকজনক তেওঁ যিকোনো সংগ্ৰহ কৰিব পাৰে তেওঁ কালেক্টৰ বুলি কোৱা হয় কিন্তু ইয়াত কুৱেশ্যনত কি সুধিছে স্পেচিয়েলি ডাক টিকট সংগ্ৰহ কৰা ব্যক্তিজনক কি বুলি কোৱা হয় সেইটোৱে সুধিছে ওকে কালেক্টৰ মানে তেওঁ সংগ্ৰাহক বা সংগ্ৰহে কৰে কিন্তু তেওঁ পাৰ্টিকুলাৰলি ডাক টিকটে সংগ্ৰহ কৰিব লাগে বুলি কথা নাই বা বাধ্যতামূলক নহয় ওকে নেক্সট কি দিয়া আছে numismatic মানে কি হয় জানেনে numismatic মানে হল a person who collects and studies coins medals and currency numismatic মানে কি a person who collects and studies coins medals and currency অৰ্থাৎ যিজন ব্যক্তি কি কৰে মুদ্ৰা আৰু যিবোৰ পদক বা যিবোৰ পদক নহয় জানো আৰু মুদ্ৰা সংগ্ৰহ আৰু তাৰ কি অধ্যয়ন কৰে সেই ব্যক্তিজনক কি বুলি কোৱা হয় numismatic বুলি কোৱা হয় ওকে বুজি পাইছে ঠিক আছে তেতিয়াহ'লে আমি জানিলো নেক্সট কুৱেশ্যনলৈ আগবাঢ়ো নেক্সট কুৱেশ্যন নম্বৰ কিমান 13ত কি দিয়া আছে চাওঁ 13ত আমাক দিয়া আছে a person who speaks 4 languages a person who speaks 4 languages যে সেইজন ব্যক্তি যিজন ব্যক্তিয়ে 4টাকৈ ভাষা তেওঁ ক'ব পাৰে বা 4টা ভাষা কোৱা ব্যক্তিজনক কি বুলি কোৱা হয় ওকে সো ইয়াৰ কাৰেক্ট আনসাৰটো কোনটো হ'ব পাৰে বাৰু ষ্টুডেন্টস যিজন ব্যক্তিয়ে 4টাকৈ ভাষা ক'ব পাৰে তো তেওঁক কি বুলি কোৱা হয় কোৱেশ্চন yes তেওঁক কোৱা হয় অপচন ডি will be the correct answer quadrilingual well এইটো টাইপিংটো একচুয়ালি অলপ মিস্টেক হৈছে লিঙ্গুৱেল হ'ব লাগে লিঙ্গু হৈ থাকিলে এলটো নাহিলে এই এলটো নাহিলে হা ওকে তেওঁক কোৱা হয় quadrilingual ওকে সো বাকিখিনি চাওঁ অলপ কি দিয়া আছে মাল্টিলিঙ্গুৱেল বিলিঙ্গুৱেল আৰু মনোলিঙ্গুৱেল মাল্টিলিঙ্গুৱেল মানে কি হয় মাল্টিলিঙ্গুৱেল মানে বহুভাষিক অসমীয়াত এজন ব্যক্তিয়ে কেইবাটাও বা একাধিক ভাষা ক'ব পাৰে তেওঁক কোৱা হয় মাল্টিলিঙ্গুৱেল বা বহুভাষিক ঠিক তেনেদৰে বিলিঙ্গুৱেল চাওঁ বিলিঙ্গুৱেল মানে যিজন ব্যক্তিয়ে দ্বিভাষিক অসমীয়াত দ্বিভাষিক বুলি ক'ব পাৰি মানে যিজন ব্যক্তিয়ে দুটাকৈ ভাষা ক'ব পাৰে সেই বিশেষ ব্যক্তিজনক কি বুলি কোৱা হয় বিলিঙ্গুৱেল বুলি কোৱা হয় আৰু মনোলিঙ্গুৱেল মানে কি হয় মনোলিঙ্গুৱেল মানে যিজন ব্যক্তি কেৱল এটাই ভাষা ক'ব পাৰে বুজি পালে সেই ব্যক্তিজনক কি বুলি কোৱা হয় মনোলিঙ্গুৱেল বুলি কোৱা person who can speak only one language okay তেওঁক কোৱা হয় মনোলিঙ্গুৱেল ঠিক আছে তেতিয়াহ'লে ইয়াৰে কাৰেক্ট আনসাৰটো কোনটো হ'ব যিজন ব্যক্তিয়ে 4টা ভাষা ক'ব পাৰে that is option D quadrilingual okay question number 14ত কি কৈছে students ভালকে চাব এটা কি কৈছে a person who speaks little or is reluctant to speaks অৰ্থাৎ কমকৈ কথা কোৱা বা কথা ক'বলৈ ইচ্ছা নকৰা বা অনিচ্ছুক ব্যক্তিজনক কি বুলি কোৱা হয় বুজি পাইছেনে বাৰু যে কমকৈ কথা কোৱা বা কথা ক'বলৈ ইচ্ছাই নকৰা ব্যক্তিজনক কি বুলি কোৱা হয় তো অপচন কি দিছে আমি চাওঁচোন reticent taciturn আৰু garrulous আৰু eloquent ইয়াৰ কোনটো শুদ্ধ উত্তৰ হ'ব পাৰে বাৰু ষ্টুডেন্টস ইয়াতে চাব হেতুত একচুয়ালি A আৰু B এই দুইটা A আৰু B এই দুইটা অপচনে ইয়াৰ শুদ্ধ হ'ব পাৰে এক প্ৰকাৰে ভাবিলে কিন্তু ইয়াৰে ডিফাৰেন্সটো লিটল বিট ডিফাৰেন্স আছে ইয়াতে ডিফাৰেন্সটো কি হয় বাৰু জানেনে বাৰু যেটো reticent মানে কি হ'ল মৌনতা হয়নে বাৰু reticent মানে হ'ল মৌনতা আৰু যেটো taciturn হয় হেতু হ'ল সংকোচনশীল বা সংকোচশীল সংকুচিত হোৱা তো তেনেকুৱা ধৰণৰ মিনিং কৰে তাৰ মানে যিজন মানুহে ব্যক্তিয়ে কথা ক'বলৈ ইচ্ছা নকৰে বা কমকে কথা কয় সেই ব্যক্তিজন মৌনতা অৱলম্বন কৰে বা কি কৰে তেওঁ
সংকুচিত মনৰ মানুহ তো তেনেকুৱা ধৰণৰ দুইটা শব্দই কি কৰি আছে মিনিং কৰি আছে কিন্তু ইয়াতে ডিফাৰেন্সটো কি হয় দুইটা শব্দই অলপ সেম মিনিংছ কৰিছে যদিও ইয়াতে দুইটা শব্দৰ মাজত ডিফাৰেন্সটো কি হয় যেটো মৌনতা ৰেটিশন যেটো হয় সেইটো একচুয়ালি এটা সাধাৰণতে অভ্যাসগত এটা চৰিত্ৰ বুজায় তাৰ মানে মৌন থাকি তেওঁ ভাল পায় তো এই এক ধৰণৰ অভ্যাসত পৰিণত হোৱা বা অভ্যাস কৰা মিনিং কৰি আছে কিন্তু আপুনি চাবচোন টেচিটাৰ্ণ যেটো হয় যেটো সংকুচিত বা সংকোচশীল বা সংকোচনশীল সেইটো কথা ক'বলৈ ডাইৰেক্ট অনিচ্ছা প্ৰকাশ কৰাটো মিনিং কৰে বুজি পাইছেনে বাৰু এই যেটো অপচন বি হেতুৱে কি কৰে কথাটো ক'ব ব্যক্তিজনে কথাটো কমকে কয় বা তেওঁ কথা ক'বলৈ ডাইৰেক্ট অনিচ্ছা প্ৰকাশ কৰে তো হেতু ডাইৰেক্ট মিনিং কৰিছে অপচন বি সো কাৰেক্ট আনসাৰ উইল বি অপচন বি টেচিটাৰ্ণ ওকে বুজি পাইছেনে বাৰু দুইটা শব্দৰ মাজত অলপ মিল আছে আনসাৰটো দেখাৰ পাছত আপোনালোকৰ কনফিউজ হ'ব পাৰে যে দুইটাই হ'ব লাগে বুলি কিন্তু দুইটাৰ মাজত ডিফাৰেন্সটো কি হেতু কলো সো আই হোপ আপোনালোকে বুজি পালে ঠিক আছে তেতিয়া হলে আমি বাকি দুটা অপচনৰ বিষয়ে অলপ জানো কি আছে গ্যাৰুলাস আৰু ইলোকুৱেন্ট ওকে গ্যাৰুলাস আৰু এলোকুৱেন্ট মানেনো কি হেতু বিষয়ে জানো ওকে নাও coming to the garrulous মানে কি হয় a person who talks excessively বুজি পাইছেনে garrulous মানে কি হয় a person who talks excessively তাৰ মানে যিজন ব্যক্তি অত্যাধিক কথা কয় আমি যেনেকৈ অসমীয়াত কথা চহকি মানুহ বে তই এনেকুৱা ধৰণৰ বুলি কোৱা হয় নহয় জানো সো এই ধৰণৰ যি বেছি কথা কয় সেই ব্যক্তিজনক কি বুলি কোৱা হয় garrulous বুলি কোৱা হয় অৰ্থাৎ বহুত বেছি কথা কয় ওকে নাও নেক্সট কি হৈছে eloquent মানে কি হল a person who speaks fluently and persuasively eloquent মানে কি a person who speaks fluently and persuasively বুজি পাইছেনে যে যিজন মানে eloquent মানে অসমীয়াত কি কয় বাকপটু বুজি পাইছেনে বাৰু সেই যিজন ব্যক্তি হয় তেওঁ খাবলিৰ বাবে যি কথা কয় তেওঁ খাবলিৰ বাবে খুব সুন্দৰভাৱে বুজি পোৱাকৈ বা বুজাব পৰাকৈ যিজন ব্যক্তিয়ে কথা কয় সেই বিশেষ ব্যক্তিজনক কি বুলি কোৱা হয় eloquent বুলি কোৱা হয় যাক অসমীয়াত বাকপটু বুলি কোৱা হয় ঠিক আছে বুজি পালে ওকে সো তেতিয়া হলে আমি আগবাঢ়ো ইয়াৰ পৰৱৰ্তী প্ৰশ্নলৈ question number 15 ওকে question number 15 ত কি কৈ আছে আমি হেতুৰ বিষয়ে অলপ জানো question number 15 কৈ আছে a person who is an expert in the study of weather a person who is an expert in the study of the weather so বতৰ অধ্যয়নত বিশেষজ্ঞ ব্যক্তিজনক কি বুলি কোৱা হয় very important হয় হেবোৰ question paperত সুধি দিব পাৰে so ইয়াতো আপোনালোকে মন দি চাব so students সেই বিশেষ ব্যক্তিজনক কি বুলি কোৱা হয় বাৰু ইয়াৰ কাৰেক্ট আনসাৰটো কোনটো হ'ব পাৰে yes option a will be the correct answer a person who is an expert in the study of the weather is called meteorology বুজি পাইছেনে কি বুলি কোৱা হয় এই বতৰ অধ্যয়নত বিশেষজ্ঞ ব্যক্তিজনক কোৱা হয় meteorologist ওকে ঠিক আছে তেতিয়া হলে আমি ইয়াৰ বাকিখিনি অপচনৰ বিষয়ে অলপ জানো কি দিয়া আছে astronomer geologist আৰু oceanographer ঠিক আছে astronomer মানে কি হয় a person who studies celestial objects and phenomena মানে astronomer মানে কি হয় যে a person who studies celestial objects and phenomena বুজি পাইছেনে বাৰু astronomer মানে কি অসমীয়াত জ্যোতিৰ্বিজ্ঞানী কি কৰে বাৰু আকাশী বস্তু আৰু পৰিঘটনা কি কৰে অধ্যয়ন কৰে তেওঁ কোৱা হয় astronomer ওকে নাও কলো আপোনালোকক জিঅলজিষ্টৰ ওপৰতো মই অলৰেডি কৈছো জিঅলজিষ্ট মানে অসমীয়াত কি হয় ভূতত্ত্ববিদ যিজন ব্যক্তিয়ে পৃথিৱীৰ গঠন ভৌতিক গঠন আৰু তাৰ অধ্যয়ন কৰে তেওঁক কোৱা হয় জিঅলজিষ্ট ওকে নেক্সট কি আছে oceanographer মানে কি হয় a person who studies the ocean and its properties say a person who studies the oceans and its properties অৰ্থাৎ মহাসাগৰ আৰু ইয়াৰ গুণাগুণৰ বিষয়ে যিগৰাকী ব্যক্তিয়ে অধ্যয়ন কৰে সেই বিশেষ ব্যক্তিগৰাকীক কি বুলি কোৱা হয় oceanographer বুজি পালে ঠিক আছে আমি তেতিয়া হলে আগবাঢ়ো পৰৱৰ্তী প্ৰশ্ন number 16 ক'ত আছে question number 16 yes so question number 16 কি সুধিছে আপোনালোকক চাব ভালকে a person who is skilled in the art of public speaking
A person who is skilled in the art of public speaking, অৰ্থাৎ ৰাজহুৱা ভাষণ কলাত পাকৈত ব্যক্তিগৰাকীক কি বুলি কোৱা হয়? যিগৰাকী ব্যক্তিয়ে ৰাজহুৱা ভাষণ কলা তেওঁ খুব ধুনীয়াকৈ সুন্দৰভাৱে তেওঁ ৰাজহুৱা সভা সমিতিত বা মিটিংসমূহত তেওঁ ভাষণ দিব পাৰে, সেই বিশেষ ব্যক্তিজনক কি বুলি কোৱা হয়? So কুৱেশ্যনত সেইটো সুধিছে। অ'কে ষ্টুডেণ্টছ, অলপ মন দিব। তো ষ্টুডেণ্টছ চোৱাচোন ইয়াৰ কাৰেক্ট আনচাৰটো কোনটো হ'ব পাৰে বাৰু? Yes, option A will be the correct answer. Orator. যিগৰাকী ব্যক্তিয়ে ৰাজহুৱা ভাষণ কলাত পাকৈত তেওঁক কি বুলি কোৱা হয়? অৰেটৰ বুলি কোৱা হয়। অ'কে, ঠিক আছে, আমি তেতিয়াহ'লে আগবাঢ়ো। ইয়াৰ পৰৱৰ্তী কুৱেশ্যনত কি কি দিয়া আছে? ইয়াত চাওক অপশ্যন বি দিয়া আছে ডিবেটাৰ, অথৰ আৰু জাৰ্নেলিষ্ট। আমি জানো ডিবেটাৰ মানে কি হয়? বিতৰ্ক, মানে বিতৰ্ক কৰা ব্যক্তিজনক ডিবেটাৰ বুলি কোৱা হয়, নহয় জানো? এ পাৰ্চন হু এংগেজ ইন ফৰ্মেল ডিবেটছ often with a specific topic or argument. বুজি পালেনে বাৰু? যে ডিবেটৰ মানে কি হয়? যে অকণমান বিতৰ্ককাৰী, নহয় জানো? যিজন ব্যক্তিয়ে আনুষ্ঠানিক বিতৰ্কত লিপ্ত হোৱা ব্যক্তি বা প্ৰায় কোনো নিৰ্দিষ্ট বিষয় বা যুক্তিৰে তেওঁ আনুষ্ঠানিকভাৱে বিতৰ্কসমূহত লিপ্ত হৈ থাকে, বিতৰ্ক কৰে, সেই ব্যক্তিজনক কি বুলি কোৱা হয়? ডিবেটৰ বুলি কোৱা হয়। বুজি পালে? ঠিক আছে, নেক্সটটোৱে কি কৈছে? নেক্সটটো চাওক অথৰ। অথৰ মানে ৰাইটাৰ, লিখক, নহয় জানো? যিগৰাকীয়ে বিভিন্ন গল্প, প্ৰবন্ধ, পুথি ইত্যাদি লিখে তেওঁক কি বুলি কোৱা হয়? অথৰ বুলি কোৱা হয়। জাৰ্নেলিষ্ট মানে কি হয়? জাৰ্নেলিষ্ট মানে হ'ল সাংবাদিক, নহয় জানো বাৰু? জাৰ্নেলিষ্ট মানে কি? এ পাৰ্চন হু ৰাইটছ অৰ ৰিপৰ্টছ নিউজ ফৰ আ নিউজ পেপাৰ, মেগাজিন অৰ ব্ৰডকাষ্ট। বুজি পাইছেনে? কি বুলি কয়? সাংবাদিক, যিজনে কি কৰে? বাতৰি কাকত, আলোচনী বা সম্প্ৰচাৰৰ বাবে বাতৰি লিখে বা ৰিপৰ্ট কৰে, সেই বিশেষ ব্যক্তিজনক কি বুলি কোৱা হয়? জাৰ্নেলিষ্ট। বুজি পাইছে? ঠিক আছে, আপোনালোকে আশা কৰোঁ বুজি পালে। তেতিয়াহ'লে আমি আগবাঢ়ো ইয়াৰ পৰৱৰ্তী কুৱেশ্যন নাম্বাৰ 17. Okay. So question number 17 কি কৈছে চাওকচোন। ইয়াতে কৈছে a person who is excessively concerned with their physical appearance. A person who is excessively concerned with their physical appearance. অৰ্থাৎ নিজৰ শাৰীৰিক ৰূপৰ প্ৰতি অত্যাধিক চিন্তা কৰা ব্যক্তিজনক কি বুলি কোৱা? ষ্টুডেণ্টছ, যে নিজৰ শাৰীৰিক ৰূপৰ প্ৰতি অত্যাধিক চিন্তা কৰা ব্যক্তিজনক কি বুলি কোৱা হয়? অ'কে, তেতিয়াহ'লে আমি জানোচোন অপশ্যনত কি দিয়া আছে? চাওঁ, নাৰ্চিছিষ্ট দিয়া আছে, পাৰফেকশ্যনিষ্ট দিয়া আছে, আইডিয়েলিষ্ট দিয়া আছে, ৰিয়েলিষ্টিক দিয়া আছে, নহয়নে বাৰু? চ' ষ্টুডেণ্টছ, ইয়াৰে কাৰেক্ট আনচাৰটো কোনটো হ'ব পাৰে বাৰু? চাওকচোন। য়েছ, অপশ্যন এ উইল বি দ্য কাৰেক্ট আনচাৰ। নাৰ্চিছিষ্ট বুলি কোৱা হয়। যিজন ব্যক্তিয়ে নিজৰ শাৰীৰিক ৰূপৰ প্ৰতি অত্যাধিক চিন্তা কৰে সেই ব্যক্তিজনক কোৱা হয় নাৰ্চিছিষ্ট। অ'কে, তেতিয়াহ'লে আমি জানো নেক্সট বাকীখিনি অপশ্যনৰ বিষয়ে অলপ অলপ। চ' কি দি আছে? পাৰফেকশ্যনিষ্ট দিয়া আছে, আইডিয়েলিষ্ট দিয়া আছে আৰু ৰিয়েলিষ্টিক দিয়া আছে। অ'কে, পাৰফেকশ্যনিষ্ট মানে কি হয়? What is perfectionist? কাক কয়? A person who strives for flawlessness in their work or activities. বুজি পাইছেনে? পাৰফেকশ্যনিষ্ট বুলি কাক কোৱা হয়? যে পাৰফেকশ্যনিষ্ট বুলিতো অসমীয়াত কি বুলি ক'ম? খুব নিখুঁতবাদী। অ'কে, সেই ব্যক্তিজনক কি বুলি ক'ব? যি কৰ্ম বা কাম কাজত ত্ৰুটিহীনভাৱে চেষ্টা কৰা ব্যক্তিজন পাৰফেকশ্যনিষ্ট। মানে যিজন ব্যক্তিয়ে তেওঁৰ কাম কাজ বা তেওঁৰ যিটো কৰ্ম তাত কোনো ধৰণৰ ভুল হ'ব নালাগে, কোনো ত্ৰুটি থাকিব নালাগে, সেই তাৰ ওপৰত বিশেষ ফ'কাছ কৰি বা চেষ্টা কৰি যিগৰাকী ব্যক্তি কাম কৰে সেই ব্যক্তিগৰাকীক কি বুলি কোৱা হয়? পাৰফেকশ্যনিষ্ট বুলি কোৱা হয়। বুজি পালে? নেক্সটটো কি দি আছে? আইডিয়েলিষ্ট। আইডিয়েলিষ্ট মানে কি হয় ষ্টুডেণ্টছ? আইডিয়েলিষ্ট মানে হ'ল এ পাৰ্চন হু হেজ হাই মাইণ্ডেড অৰ ইমপ্ৰেক্টিকেল গ'লছ অৰ এণ্ড ষ্টেণ্ডাৰ্ডছ। যে এ পাৰ্চন হু হেজ হাই মাইণ্ডেড অৰ ইমপ্ৰেক্টিকেল গ'লছ এণ্ড ষ্টেণ্ডাৰ্ডছ। আইডিয়েলিষ্ট মানে কি হয়? যে আদৰ্শবাদী, যে উচ্চ মনোভাৱ বা অবাস্তৱিক লক্ষ্য আৰু মানদণ্ড থকা ব্যক্তিগৰাকীক কোৱা হয় আইডিয়েলিষ্ট। যিগৰাকী ব্যক্তি কি উচ্চ মনোভাৱ থাকে, তেওঁৰ মাইণ্ডছেট যিটো হয়, তেওঁৰ থিংকিং যিটো হয় বহুত হাই লেভেলত থাকে, আৰু অবাস্তৱিক লক্ষ্য, তেওঁ যিটো লক্ষ্য ৰাখে তাৰ কোনো বাস্তৱতা নাথাকে, সেইটো অবাস্তৱ। আৰু অবাস্তৱিক লক্ষ্য, তেওঁৰ যিটো লক্ষ্য হয় তাত কোনো ধৰণৰ মানদণ্ড নাথাকে। ঠিক আছে, এনেধৰণৰ ব্যক্তি কি বুলি কোৱা হয়? আইডিয়েলিষ্ট বুলি কোৱা হয়। অ'কে, নেক্সট চাওঁ আমি ৰিয়েলিষ্টিক। ৰিয়েলিষ্টিক কাক? ৰিয়েলিষ্টিক, what is called realistic? A person who focus on practical and realistic aspects of life. কি কয়? A person who focuses on practical and realistic aspects of life. অৰ্থাৎ বাস্তৱবাদী। ৰিয়েলিষ্টিক মানে কি হয়? বাস্তৱবাদী অসমীয়া। ঠিক আছে, যে যিজন ব্যক্তিয়ে জীৱনৰ ব্যৱহাৰিক আৰু বাস্তৱিক দিশসমূহত মনোনিৱেশ কৰে
সেই বিশেষ ব্যক্তিজনক কি বুলি কোৱা হয় ৰিয়েলিষ্টিক okay so now here correct answer to কোনটো আছিল তেতিয়া হলে অপচন এ নাৰ্সিসিষ্ট okay যিজন ব্যক্তি নিজৰ শাৰীৰিক ৰূপৰ প্ৰতি অত্যাধিক চিন্তা কৰে সেই ব্যক্তিজনক কোৱা হয় নাৰ্সিসিষ্ট all right students so moving forward to the next question number 18 okay 18 ত কি আছে চাও 18 ত কি আছে a person who travels to a scared place as an act of devotion. A person who travels to a scared place as an act of devotion. বুজি পাইছেনে বাৰু যে ভক্তিৰ কাৰ্য হিচাপে পবিত্ৰ স্থানলৈ যাত্ৰা কৰা ব্যক্তিজনক কি বুলি কোৱা হয় ভক্তিৰ কাৰ্য হিচাপে পবিত্ৰ স্থানলৈ যাত্ৰা কৰা যিজন ব্যক্তি তেওঁ কি বুলি কোৱা হয় সো নাও অপচন কি দি আছে চাওকচোন অপচনত দি আছে পিলগ্ৰিমছ তাৰপিছত টুৰিষ্ট ট্ৰেভেলাৰ আৰু ৱান্ডাৰাৰ ঠিক আছে সো ইয়াৰ কাৰেক্ট আনসাৰটো কোনটো হ'ব পাৰে ষ্টুডেন্টস yes option a will be the correct answer okay যিজন ব্যক্তিয়ে ভক্তিৰ কাৰ্য হিচাপে পবিত্ৰ স্থানলৈ যাত্ৰা কৰে সেই ব্যক্তিজনক কোৱা হয় পিলগ্ৰিমছ তীৰ্থযাত্ৰী বুজি পাইছেনে বাৰু কোৱা হয় পিলগ্ৰিমছ okay বাইখিনি অপচনৰ বিষয়ে আমি জানো কি আছে টুৰিষ্ট অলৰেডি কৈছিলো মই টুৰিষ্ট অলপ আগতে কৈ আহিছিলো যে টুৰিষ্ট কাক কয় a person who travels for pleasure or recreation okay যিজন ব্যক্তি তেওঁৰ মনৰ আনন্দ লাভ কৰিবৰ কাৰণে যাত্ৰা কৰে তেওঁক কোৱা হয় টুৰিষ্ট okay পৰ্যটক অলৰাইট নেক্সট কি আছে ট্ৰেভেলাৰ যিজন ব্যক্তি সঘনে তেওঁ ট্ৰেভেল কৰে সঘনে তেওঁ যাত্ৰা কৰে সেই ব্যক্তিজনক ট্ৰেভেলাৰ okay নেক্সট কি আছে ৱান্ডাৰাৰ মানে কি হয় a person who travels from place to place without a fixed destination বুজি পাইছেনে a person who travels from place to place without a fixed destination যিজন ব্যক্তি কি কৰে তেওঁ এটা ঠাইৰ পৰা আন এটা ঠাইলৈ কি কৰে তেওঁ সঘনে যাত্ৰা কৰে পাইছেনে কিন্তু তেওঁৰ কি হয় নিৰ্দিষ্ট ডেষ্টিনেশ্যন নাথাকে অৰ্থাৎ তেওঁৰ নিৰ্দিষ্ট লক্ষ্য নাথাকে বুজি পাইছেনে বাৰু তেওঁ কি সেইজন ব্যক্তি কি কৰে তেওঁ যাত্ৰা কৰে কিন্তু তেওঁৰ কোনো ধৰণৰ ডেষ্টিনেশ্যনছ নাথাকে ওকে নিৰ্দিষ্ট লক্ষ্য নাথাকে সেই ব্যক্তিজনক কোৱা হয় ৱান্ডাৰাৰ অলৰাইট সো ইয়াৰ কাৰেক্ট আনসাৰটো কোনটো হ'ল তেতিয়া হলে ষ্টুডেন্টস ইয়াৰ কাৰেক্ট আনসাৰটো হ'ল অপচন এ পিলগ্ৰিম ওকে ঠিক আছে তেতিয়া হলে আমি আগবাঢ়ো ইয়াৰ পৰৱৰ্তী কোৱেশ্চন নম্বৰ 19 কোৱেশ্চন নম্বৰ 19 ত কি কৈছে the person who is excessively proud of their own abilities or accomplishment কি সুধিছে a person who is excessively proud of their own abilities or accomplishment যে নিজৰ সামৰ্থ্য বা সাফল্যক লৈ অত্যাধিক গৌৰৱ কৰা ব্যক্তিজনক কি বুলি কোৱা হয় বুজিছেনে বাৰু অপচনত কি দি আছে চাওকচোন ইগোটিষ্ট দি আছে নাৰ্সিসিষ্ট দি আছে পাৰফেকশনিষ্ট দি আছে আৰু আইডিয়ালিষ্ট দি আছে এইখিনি অপচন আপোনালোকে দেখি অলপ গম পাব পাৰিছে নহয় জানো এইখিনি আমি ৰিসেন্টলি পঢ়ি আহিছিলো যেটো নাৰ্সিসিষ্ট পাৰফেকশনিষ্ট আইডিয়ালিষ্ট সো অবভিয়াসলি এই যিজন ব্যক্তি হয় কোৱেশ্চনত সুধিছে যে নিজৰ সামৰ্থ্য বা সাফল্যক লৈ অত্যাধিক গৌৰৱ কৰা ব্যক্তিজন কো হয় তেতিয়া হলে অবভিয়াসলি অপচন এ will be the correct answer ইগোটিষ্ট বুলি কোৱা হয় বুজি পাইছে এই ব্যক্তিজনক কি বুলি কোৱা হয় ইগোটিষ্ট বুলি কোৱা হয় ঠিক আছে নাৰ্সিসিষ্ট নেক্সট অপচন খিনি চাও আমি নাৰ্সিসিষ্ট অলৰেডি আপোনালোকক কৈ আহিছিলো নাৰ্সিসিষ্ট কাক কয় as a person who has excessively loved themselves and their physical appearance okay এটো কৈছিলো মনত আছে চাগে নেক্সট ঠিক তেনেদৰে পাৰফেকশনিষ্ট যিজন ব্যক্তিয়ে তেওঁৰ কামত কোনো ধৰণৰ ত্ৰুটি নিবিচাৰে ত্ৰুটি নথকাকৈ তেওঁ কামটো কৰি যাব বিচাৰে সেই বিশেষ ব্যক্তিজনক পাৰফেকশনিষ্ট বুলি কোৱা হয় নিখুঁতবাদী okay next যিজন আইডিয়ালিষ্টৰ ওপৰতো কৈছিলো মই নহয় জানো আইডিয়াল a person who has high minded or practical goals and standard এই মাত্ৰ কৈছিলো জাস্ট অলপ আগত নহয় জানো তো তেতিয়া হলে ইয়াৰ কাৰেক্ট আনসাৰটো কোনটো হ'ল অপচন এ option A is the correct answer egotist okay ঠিক আছে তেতিয়া হলে আমি আগবাঢ়ো পৰৱৰ্তী প্ৰশ্নলে okay তো question number 20 কি কৈছে students চাব মন দি a person who is skilled in the art of cutting and polishing precious stones যে a person who is skilled in the art of cutting and polishing precious stone যে বহুমূলীয়া শিল কাটি পলিশ কৰা কলাত পাকৈত ব্যক্তিজনক কি বুলি কোৱা হয় বুজি পাইছেনে বাৰু সো অপচনত কি দি আছে চাওকচোন জুৱেলাৰ দি আছে জেম কাটাৰ দি আছে তাৰপিছত গোল্ডস্মিথ দি আছে আৰু সিলভাৰ স্মিথ দি আছে সো ইয়াৰে কাৰেক্ট অপচনটো কোনটো হ'ব বাৰু ষ্টুডেন্টস yes ইয়াৰে কাৰেক্ট option will be option B gem cutter okay
বহুমূলীয়া শিল কাটি পলিচ কৰা কলাত পাকৈত ব্যক্তিজনক কি বুলি কোৱা হয় জেম কাটাৰ বুলি কোৱা হয় ওকে কাৰেক্ট আনসাৰ ইজ অপশন বি ঠিক আছে ইয়াতে আপোনালোকে চাব হা এই জেম কাটাৰ আৰু যিটো জুৱেলাৰ হয় এই দুটা ৱৰ্ড যদি চাব গ'লে তেতিয়াহ'লে দুইটাই হোৱা যেন লাগে দুইটাই হ'ব যেন লাগে আনসাৰ নহয় জানো কিন্তু দুইটাৰ মাজত ডিফাৰেন্স আছে ডিফাৰেন্স কি আছে বাৰু জানে এই জুৱেলাৰ হয় যিজন জুৱেলাৰী সোণ ৰূপৰ গহনা নিৰ্মাণ কৰা জুৱেলাৰ যি হয় তেওঁ কাটকুট কৰে তেনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ সোণ ৰূপ বা এনেকুৱা শিলজাতীয় বস্তু কি কৰে তেওঁ কাটকুট কৰি বিভিন্ন ধৰণৰ গহনা নিৰ্মাণ কৰে কিন্তু ইয়াত পাৰ্টিকুলাৰলি আমাক সুধিছে যে বহুমূলীয়া শিল কাটি পলিচ কৰা কলাত পাকৈত ব্যক্তিজন কোন হয় এজন হৈছে জেম কাটাৰ কি হয় এই শব্দটোৱে বা তেওঁ কি হয় কেৱল আৰু কেৱল তেওঁ শিল বা শিলত কটা তেনেকুৱা ধৰণৰ কাম কৰে ওকে সো ইয়াৰ কাৰেক্ট আনসাৰটো হ'ব অপশন বি জেম কাটাৰ ইজ দ্য কাৰেক্ট আনসাৰ অলৰাইট সো আমি বাকিখিনি অপশনৰ বিষয়ে অলপ জানো কি কি দিয়া আছে চাওক গোল্ডস্মিথ দিয়া আছে সিলভাৰ স্মিথ দিয়া আছে সো গোল্ডস্মিথ মানে কি হয় একচুয়ালি গোল্ডস্মিথ মানে হ'ল এ পাৰ্সন হু মেক্স অৰ ৰিপেয়াৰ্স অবজেক্ট মেড অফ গোল্ড অৰ্থাৎ সোণেৰে নিৰ্মাণ কৰা যিটো অবজেক্ট হয় যিটো বস্তু হয় সেই বস্তুটো ৰিপেয়াৰ কৰা বনোৱা ব্যক্তিজনক কি বুলি কোৱা হয় গোল্ডস্মিথ বুলি কোৱা হয় ঠিক আছে সেম সিলভাৰ স্মিথ মানে এ পাৰ্সন হু মেক্স অৰ ৰিপেয়াৰ অবজেক্ট মেড অফ সিলভাৰ অৰ্থাৎ সিলভাৰে যেটো বস্তু অবজেক্টস নিৰ্মাণ কৰে সেই ব্যক্তিজনক কি বুলি কোৱা হয় সিলভাৰ স্মিথ বুলি কোৱা হয় অলৰাইট সো ইয়াৰ কাৰেক্ট আনসাৰটো আছিল অপশন বি আপোনালোকে গম পালে সো নাও moving forward to the next question number 21 okay question number 21 ত কি কৈছে চাওকচোন a person who is appointed to represent a country or organization in a foreign country যে বিদেশী দেশত বা বিদেশত বা কোনো দেশত বা সংগঠনক প্ৰতিনিধিত্ব কৰিবলৈ নিযুক্তি দিয়া ব্যক্তিজনক কি বুলি কোৱা হয় বিদেশত বা বিদেশী দেশত গৈ কিনে বা যিজন সংগঠন বিদেশী সংগঠন তাক প্ৰতিনিধিত্ব কৰিবলৈ এজন ব্যক্তিক নিযুক্তি দিয়া হয় সেই বিশেষ ব্যক্তিজনক কি বুলি কোৱা হয় ওকে অপশনবোৰ চাওঁচোন আমি কি দিয়া আছে এম্বাসেডৰ দিয়া আছে ডিপ্লোমেট দিয়া আছে এনভয় দিয়া আছে আৰু কনসুল দিয়া আছে সো ভেৰি ভেৰি ইম্পৰ্টেণ্ট হয় ষ্টুডেণ্টছ সুধি দিব পাৰে সেইটো স্পেচিয়েলি গুৱাহাটী হাইকোৰ্টৰ জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এক্সাম আহি আছে মষ্ট প্ৰবেবলি মান্থ অফ অক্টোবৰত সেইটো কণ্ডাক্ট কৰিব পাৰে মষ্ট প্ৰবেবলি সো তাৰ কাৰণে বিশেষ গুৰুত্বপূৰ্ণ হয় আপোনালোকে মন দি চাব তো ইয়াৰ কাৰেক্ট অপশনটো কোনটো হ'ব বাৰু ষ্টুডেণ্টছ কি দিয়া আছে এম্বাসেডৰ দিয়া আছে ডিপ্লোমেট দিয়া আছে এনভয় দিয়া আছে আৰু কনসুল দিয়া আছে সো ইয়াৰ য়েছ অপশন এ ইজ দ্য কাৰেক্ট আনসাৰ এম্বাসেডৰ বুলি কোৱা হয় যে বিদেশী দেশত বা বেলেগৰ দেশত বা সেই দেশৰ সংগঠনক প্ৰতিনিধিত্ব কৰিবলৈ নিযুক্তি দিয়া বিশিষ্ট বা বিশেষ ব্যক্তিজনক কি বুলি কোৱা হয় এম্বাসেডৰ বুলি কোৱা হয় ওকে ঠিক আছে বুজি পালে আমি তেতিয়াহ'লে নেক্সট বাকিখিনি কুৱেশ্যনৰ বিষয়ে অপশ্যনৰ বিষয়ে অলপ জানিম ডিপ্লোমেট দিয়া আছে এনভয় দিয়া আছে কনসুল দিয়া আছে ওকে ডিপ্লোমেট মানেনো কি হয় আচলতে ডিপ্লোমেট মানে কি a person who represents their country or organization in a foreign country and conduct diplomatic relation কি কৰে যিজন ব্যক্তি ডিপ্লোমেট মানে কি হয় যিজন আমাৰ অসমীয়াত ক'ব গ'লে কি হয় কূটনীতিবিদ নহয় জানো তো বিদেশত গৈ বা অন্য এখন দেশত গৈ যিজন ব্যক্তি কি কৰে নিজৰ দেশ বা সংগঠনক প্ৰতিনিধিত্ব কৰি আৰু কূটনৈতিক সম্পৰ্কবোৰ সুকলমে চলাই যায় বা সেই কূটনৈতিক সম্পৰ্কসমূহ কি কৰে ডিপ্লোমেটিক ৰিলেশ্যনসমূহ তেওঁলোকে এষ্টাব্লিছ কৰে সো সেই বিশেষ ব্যক্তিজনক কি বুলি কোৱা হয় ডিপ্লোমেট বুলি কোৱা হয় অলৰাইট নেক্সট এনভয় নেক্সট কি আছে এনভয় ওকে এনভয় মানে কি হয় এ পাৰ্সন হু ইজ সেন্ট এজ এ ৰিপ্ৰেজেণ্টেটিভ অৰ মেছেঞ্জাৰ অসমীয়াত কি বুলি ক'ব পাৰোঁ আমি দূত নহয় জানো মেছেঞ্জাৰ এনভয় তেওঁ কি কৰে যে প্ৰতিনিধি বা দূত হিচাপে তেওঁক পঠোৱা হয় সেই বিশেষ ব্যক্তিজনক কি বুলি কোৱা হয় এনভয় বুলি কোৱা হয় অলৰাইট এনভয় ঠিক আছে নেক্সট কি দিয়া আছে কনসুল কনসুল মানে কি হয় এ পাৰ্সন হু ৰিপ্ৰেজেণ্টছ দেয়াৰ কাণ্ট্ৰিজ ইণ্টাৰেষ্ট ইন এ ফৰেন কাণ্ট্ৰি এণ্ড এছিষ্ট চিটিজেনছ বুজি পাইছেনে বাৰু কনসুল মানে কি হয় যে বিদেশৰ দেশত বা বিদেশী দেশত কি কৰে নিজৰ দেশৰ স্বাৰ্থক প্ৰতিনিধিত্ব কৰে আৰু তাত থকা নাগৰিকক সহায় কৰে সেই বিশেষ ব্যক্তিজনক কি বুলি কোৱা হয় কনসুল বুলি কোৱা হয় অলৰাইট ভেৰি ভেৰি ইম্পৰ্টেণ্ট হয় ষ্টুডেণ্টছ মই ৰিপিট কৰিছোঁ আমি যিবোৰ আনচাৰৰ লগতে কুৱেশ্যন আনচাৰৰ লগতে আমি যিবোৰ বাকীখিনি ইয়াতে আপোনালোকে দেখিবলৈ পাইছে যে আমি যিখিনি অপশ্যনৰ ওপৰতো ডিছকাছ কৰি গৈ আছোঁ সেইখিনি অপশ্যনৰো কি বুলি কয় ভেৰি ভেৰি ইম্পৰ্টেণ্ট সেই অপশ্যনখিনিৰ ওপৰতো আপোনালোকক কুৱেশ্যন সুধি দিব পাৰে চ' সেইখিনি আপোনালোকে ৰিপিট কৰি মই কৈ আছোঁ বাৰ বাৰ চ' সেইখিনি মন কৰি ৰাখিব অ'কে আমি তেতিয়াহ'লে মুভিং ফৰৱাৰ্ড টু দ্য নেক্সট কুৱেশ্যন নম্বৰ 22 অ'কে 22 কুৱেশ্যনত কি সুধিছে চাওঁ
ইয়াতে সুধিছে a person who is excessively concerned with their own health and well-being বুজি পাইছেনে a person who is excessively concerned with their own health and well-being অৰ্থাৎ নিজৰ স্বাস্থ্য আৰু মংগলৰ প্ৰতি অত্যাধিক চিন্তা কৰা ব্যক্তিজনক কি বুলি কোৱা হয় যিজন ব্যক্তি নিজৰ স্বাস্থ্য আৰু নিজৰ ভালৰ কাৰণে চিন্তা কৰে বহুত বেছি চিন্তা কৰে অত্যাধিক কৰে এই বিশেষ ব্যক্তিজনক কি বুলি কোৱা হয় ওকে অপচনত কি দিয়া আছে বাৰু ষ্টুডেন্টস hypochondriac তাৰপিছত দিয়া আছে paranoid narcissist perfectionist okay এই দুটা অপচন নিয়াৰলি দি আহিছো চিনাকি যেন লাগিছে নহয় জানো বাৰু সো ইয়াৰে কাৰেক্ট আনসাৰটো কোনটো হ'ব বাৰু ষ্টুডেন্টস yes option A will be the correct answer hypochondriac যিজন ব্যক্তি নিজৰ স্বাস্থ্য আৰু নিজৰ ভালৰ কাৰণে বহুত বেছি অত্যাধিক চিন্তা কৰে তেওঁক কি বুলি কোৱা হয় hypochondriac okay খুব ইম্পৰ্টেন্ট হয় মনত ৰাখিব বাকি অপচনৰ বিষয়ে অলপ জানো কি দিয়া আছে paranoid মানে কি হয় paranoid মানে a person who has an excessive and irrational fear or suspicion কি হয় a person who has an excessive and irrational fear or suspicion বুজি পাইছেনে বাৰু হেৰি কি কয় যে অত্যাধিক আৰু অযুক্তিকৰ ভয় বা সন্দেহ যিজন ব্যক্তি কৰে সেই ব্যক্তিজনক কি বুলি কোৱা হয় paranoid বুলি কোৱা হয় অত্যাধিক ভয় কৰে আৰু অযুক্তিকৰ ভয় কৰে এই বিশেষ ব্যক্তিজনক কি বুলি কোৱা হয় paranoid মানে অযথা তেওঁ ভয় কৰে মানে কোনো কাৰণ নাই মানে অযুক্তিকৰভাৱে তেওঁ বহুত বেছি ধৰণে ভয় কৰে এই বিশেষ ব্যক্তিজনক কি বুলি কোৱা হয় paranoid ওকে ঠিক আছে তেতিয়াহ'লে আমি জানিম নেক্সট নাৰ্চিছিষ্টৰ বিষয়ে অলপ আগত আমি কৈ আহিছিলো নহয় জানো মানে কি হয় যে যিজন ব্যক্তি নিজৰ শৰীৰ ৰূপৰ প্ৰতি অত্যাধিক প্ৰেম থাকে সেই বিশেষ ব্যক্তিজনক কি বুলি কয় নিজৰ শাৰীৰিক ৰূপৰ প্ৰতি তেওঁ ভাল পায় বহুত প্ৰেম থাকে সেই বিশেষ ব্যক্তিজনক নাৰ্চিছিষ্ট বুলি কোৱা হয় আৰু পাৰফেকশ্যনিষ্ট কাক কয় পাৰফেকশ্যনিষ্টটো কৈ আহিছিলো আমি যিজন ব্যক্তি নিজৰ কামৰ প্ৰতি কোনো ধৰণৰ ত্ৰুটি ৰাখিব নিবিচাৰে সেই বিশেষ ব্যক্তিজনক কি বুলি কোৱা হয় পাৰফেকশ্যনিষ্ট বুলি কোৱা হয় ওকে ঠিক আছে ষ্টুডেন্টস বুজি পালে তেতিয়াহ'লে আগবাঢ়ো আমি ইয়াৰ পৰৱৰ্তী কুৱেশ্যন নম্বৰ 23 Question number 23 কি কৈছে চাও very easy question এটা দেখিবলৈ পাইছো question number 23 কি হৈছে চাওকচোন a person who is appointed to make decision in a court of law অৰ্থাৎ আদালতত সিদ্ধান্ত লবলৈ নিযুক্তি দিয়া ব্যক্তিজনক কি বুলি কোৱা হয় very easy question নহয় নে বাৰু ষ্টুডেন্ট কওকচোন বাৰু আপোনালোকে ইয়াৰ কাৰেক্ট আনসাৰটো কোনটো হ'ব this is very easy question yes ইয়াৰ কাৰেক্ট আনসাৰ option A judge অৰ্থাৎ ন্যায়াধীশ আদালত বা ন্যায়ালয়ত যিগৰাকী ব্যক্তি সিদ্ধান্ত দিয়ে সেই সিদ্ধান্ত দিয়া ব্যক্তিজনক কি বুলি কোৱা হয় ন্যায়াধীশ ইংৰাজীত জাজ বুলি কোৱা হয় ওকে তাৰপিছতে লয়াৰ কাক কয় এ পাৰ্চন হু প্ৰেক্টিচ অৰ ষ্টাডিজ ল যিজন ব্যক্তিয়ে প্ৰেক্টিচ কৰি আছে বা পঢ়ি আছে আইনৰ ওপৰত বা আইনৰ বিষয়ে সেই বিশেষ ব্যক্তিজনক কি বুলি কোৱা হয় লয়াৰ বুলি কোৱা হয় এডভোকেট অলৰেডি কৈ আহিছিলো মই যিগৰাকী ব্যক্তি অধিবক্তা হয় ঠিক আছে এডভোকেট মানে অধিবক্তা অলৰাইট এডভোকেট মানে এ পাৰ্চন হু publicly support or recommends a particular causes or policies ৰাজহুৱাভাৱে কিছুমান নীতিক যিজন ব্যক্তি সহায় কৰে সেই সহায় কৰে প্ৰসাৰ কৰে সেই ব্যক্তিজনক কি বুলি কোৱা হয় অধিবক্তা বা এডভোকেট ঠিক আছে জুৰৰ মানে কি হয় a person who serve on a jury to decide the outcome of a trial বুজি পাইছেনে বাৰু জুৰৰ কাক কয় মানে জুৰৰ বা জুৰি একচুৱেলি কি কয় মানে বিচাৰৰ ফলাফল নিৰ্ণয় কৰিবলৈ সেই বিশেষ জুৰি বা তেওঁলোকক ব্যৱহাৰ কৰা কাম বা সেই ব্যক্তি এই যিসকল ব্যক্তিক কোনো এটা বিচাৰ পীঠত তেওঁলোকক বহুৱা হয় আৰু অৱশেষত তেওঁলোকে তাক বিচাৰ কৰি এটা নিৰ্দিষ্ট সিদ্ধান্ত বা এটা নিৰ্ণয় ল'বলৈ নিযুক্তি দিয়া হয় এই বিশেষ সিদ্ধান্ত দিয়া বা নিৰ্ণয় লোৱা ব্যক্তিসকলক কি বুলি কোৱা হয় জুৰি বা জুৰৰ ওকে So students, আজি ভিডিওটো ইমানতে সামৰিছো যথেষ্ট লেন্থি হৈ গ'ল আৰু আপোনালোকে বিশেষ লেন্থ দীঘল হলে মানে কি হয় ভিডিওটো চাইও আমনি লাগে নহয় জানো লগতে আৰু এটা অনুৰোধ কৰিছো আপোনালোকে যিমানবোৰ ষ্টুডেণ্টে চাই আছে আমাৰ ভিডিওটো চেনেলটো কাইন্ডলি সাবস্ক্ৰাইব কৰি দিব আৰু ভিডিওবোৰ লাইকস আৰু শ্বেয়াৰ কৰি দিব ব্যস্ততা ভৰা সময়খিনিৰ মাজতো আপোনালোকক প্ৰয়োজনীয় যিখিনি কন্টেন্ট আছে সেই কন্টেন্টখিনি আমি প্ৰভাইড কৰিবলৈ প্ৰয়াস কৰি আছো সো তাতে যদি আপোনালোকে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি নিদিয়ে তেতিয়াহ'লে আমিও ডিমোটিভেটেড হৈ যাম নহয় জানো বাৰু সো ৰিকুৱেষ্ট কৰিছো আপোনালোকে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু ভিডিওসমূহ লাইক আৰু শ্বেয়াৰ কৰি দিব লগতে কমেন্ট সেকশনত আপোনালোকৰ ফিডবেকখিনি দিবলৈ নাপাহৰিব সো ষ্টুডেন্টস আপোনালোক আটাইকে পুনৰবাৰ ধন্যবাদ জনাইছো আমাক চাই থকাৰ বাবে ফ্ৰম দ্য বিগিনিং টু দি এণ্ড আজিলৈ আপোনালোকক এৰিছো পুনৰ অন্য এটা খণ্ডত লগ পাম জয় আই অসম